আপুনি বাৰু কেতিয়াবা ভাবি চাইছেনে এই মানৱী জীৱনটোত আটাইতকৈ শক্তিশালী কোন? আমাৰ কৰ্ম ডাঙৰ নে ভাগ্য ডাঙৰ, নে কৰ্ম বা ভাগ্যতকৈও আমাৰ বুদ্ধিহে ডাঙৰ? এই তিনিওটাৰ ভিতৰত আপোনাৰ মতে গুৰুত্ব কাৰ বেছি? আপোনাৰ মতে কৰ্ম, ভাগ্য আৰু বুদ্ধি এই তিনিওটাৰে ভিতৰত কোন বেছি শক্তিশালী? যদি আপুনি সঠিক উত্তৰ বিচাৰি পোৱা নাই তেন্তে এই ভিডিঅ'টো শেষ পৰ্যন্ত চাব। এটা কাহিনীৰ মাধ্যমেৰে আপোনাক আজি এই প্ৰশ্নটোৰ এটা সঠিক উত্তৰ দিবলৈ চেষ্টা কৰিছোঁ। গতিকে আহক কাহিনীটোৰ মাজলৈ সোমাই যাওঁ। স্বৰ্গত এদিন কৰ্ম, ভাগ্য আৰু বুদ্ধি এই তিনিওজনে নিজৰ মাজতে প্ৰচণ্ড কাজিয়াত লিপ্ত হৈছিল। কৰ্মই কৈছিল মই শ্ৰেষ্ঠ, ভাগ্যই কৈছিল নহয় মইহে শ্ৰেষ্ঠ, আৰু বুদ্ধিয়ে কৈছিল সকলোতকৈ ময়ে শ্ৰেষ্ঠ, ময়ে মহান। এইদৰে তেওঁলোকৰ মাজত কাজিয়া আৰম্ভ হৈছিল। বহুদিন এইদৰেই পাৰ হ'ল, কিন্তু তেওঁলোকৰ কাজিয়াৰ শেষ হোৱা নাছিল। এদিন সেইদৰে কাজিয়া কৰি থকাৰ সময়তে দেৱৰ্ষী নাৰদ সেইফালেই গৈ আছিল, আৰু তেওঁলোকক কাজিয়া কৰি থকা দেখি দেৱৰ্ষী নাৰদে সুধিলে, তোমালোকে নিজৰ মাজতে কিয় ইমান কাজিয়া কৰিছা? তেতিয়া কৰ্ম, ভাগ্য আৰু বুদ্ধিয়ে ক'লে, হে দেৱৰ্ষী, আপুনি আমাৰ বিচাৰ কৰক, আমাক আপুনি এটা সমস্যাৰ সমাধান কৰি দিয়ক। আমাৰ তিনিওজনৰ ভিতৰত আচলতে কোন শ্ৰেষ্ঠ, আমাক এটা সঠিক উত্তৰ দিয়ক আপুনি। তেতিয়া দেৱৰ্ষী নাৰদে হাঁহি হাঁহি ক'লে, ঠিক আছে, মই তোমালোকৰ সমস্যাটোৰ সমাধান নিশ্চয় দিম। তোমালোকে এটা কাম কৰা, তোমালোকে এই স্বৰ্গৰ পৰা পৃথিৱীলৈ যোৱা। পৃথিৱীলৈ গৈ তোমালোকে তিনিওজনে কোনো এজন সাধাৰণ দৰিদ্ৰ মানুহৰ ওচৰত এজন এজনকৈ এসপ্তাহ এসপ্তাহ থাকিব লাগিব, যাৰ দ্বাৰাই সেই দৰিদ্ৰ লোকজনৰ বেছি উন্নতি হ'ব, তেওঁকেই সকলোতকৈ বেছি শ্ৰেষ্ঠ আৰু মহান বুলি মানি লোৱা হ'ব। এই পৰামৰ্শ দি দেৱৰ্ষী নাৰদ তেওঁলোকৰ ওচৰৰ পৰা গুচি গ'ল, আৰু নাৰদৰ কথামতেই কৰ্ম, ভাগ্য আৰু বুদ্ধিও পৃথিৱীলৈ নামি আহিল। পৃথিৱীলৈ আহি তেওঁলোকে এজন খৰিকটীয়াক দেখা পালে। সেই খৰিকটীয়াজনৰ অৱস্থা একেবাৰে বেয়া আছিল, কোনোমতে পেটৰ ভাতমুঠি তেওঁ যোগাৰ কৰি চলি আছিল। খৰিকটীয়াজনে জংঘলত গৈ খৰি কাটি থকা দেখি কৰ্ম, ভাগ্য আৰু বুদ্ধি তিনিওজনে আলোচনা কৰিলে যে তেওঁলোকে এজন এজনকৈ এসপ্তাহ এসপ্তাহকৈ সেই খৰিকটীয়াজনৰ দেহত প্ৰৱেশ কৰিব, আৰু যাৰ জৰিয়তে খৰিকটীয়াজনৰ বেছি উন্নতি হ'ব তেওঁই আমাৰ তিনিওজনৰ ভিতৰত সকলোতকৈ বেছি শক্তিশালী আৰু শ্ৰেষ্ঠ হ'ব, আৰু যিজন শ্ৰেষ্ঠ হয় আমি তেওঁৰ মতেই চলিব লাগিব, এইবুলি তেওঁলোকে আলোচনা কৰিলে। এইদৰে আলোচনা কৰি তিনিওজনে সেই আলোচনাত সন্মতি জনালে। তেতিয়া কৰ্মই ক'লে, সকলোতকৈ আগত মই গৈ সেই খৰিকটীয়াজনৰ দেহত প্ৰৱেশ কৰোঁ। তাৰপিছত কৰ্মই সেই লোকজনৰ দেহত প্ৰৱেশ কৰিলে। যেতিয়া কৰ্মই তেওঁৰ দেহত প্ৰৱেশ কৰিলে, তাৰ পিছৰে পৰা সেই মানুহজনৰ কৰ্মক্ষমতা কেইবাগুণো বাঢ়ি যায়, যাৰ ফলত সেই খৰিকটীয়াজনে আনদিনতকৈ বহুগুণে বেছি খৰি কাটিবলৈ সক্ষম হ'ল। এয়া দেখি সেই খৰিকটীয়াজন খুবেই আনন্দিত হৈছিল। তেওঁ ভাবিলে, কি আচৰিত, আজি মই ইমান খৰি কাটিলোঁ। মানুহজনে ইমানবোৰ খৰি এবাৰতে অকলে কঢ়িয়াব পৰা নাছিল, কাৰণ তেওঁ যিমানখিনি খৰি এবাৰত নিব পাৰে সেই হিচাপতহে আগতে খৰি কাটিছিল। তাৰপিছত তেওঁ যিমানখিনি পাৰে সেই হিচাপত খৰিবোৰ নি বজাৰত বিক্ৰী কৰিলে। কিন্তু আচৰিত কথাটো হ'ল, তেওঁ প্ৰতিদিনে খৰি বেচি যিমান টকা পাইছিল সেইদিনাও সিমানেই পাইছিল। খৰি বাঢ়িলেও তেওঁৰ উপাৰ্জন বঢ়া নাছিল, কাৰণ তেওঁ যিমান খৰি এবাৰত কঢ়িয়াব পাৰে সিমানখিনিহে বজাৰলৈ নিছিল। এইদৰে কৰ্মই সাত দিন ধৰি সেই খৰিকটীয়াজনৰ দেহত প্ৰৱেশ কৰি তেওঁক কৰ্মত সহায় কৰি গ'ল, আৰু এই সাত দিনত ইদিনতকৈ সিদিন তেওঁ খৰি কটাৰ পৰিমাণ বাঢ়ি গৈ আছিল। কিন্তু তেওঁ যিমান খৰি অকলে কঢ়িয়াব পাৰিছিল সিমানখিনিহে সদায় বজাৰত বিক্ৰী কৰিছিল, বাকী খৰি তেওঁ পিছত অলপ অলপকৈ নি ঘৰত জমা কৰি ৰাখিছিল। এইদৰে সাত দিন তেওঁৰ দেহত থাকি সহযোগ কৰাৰ পিছত সাত দিনৰ অন্তত কৰ্ম মানুহজনৰ দেহৰ পৰা ওলাই স্বৰ্গলৈ উভতি গ'ল। তেতিয়া ভাগ্যই বুদ্ধিক ক'লে, কৰ্মইতো খৰিকটীয়াজনক ধনবান কৰিব নোৱাৰিলে, তুমি চাবা মই তেওঁক কিদৰে ধনবান বনাই দিম। তাৰপিছত এইবাৰ ভাগ্য সেই খৰিকটীয়াজনৰ শৰীৰত প্ৰৱেশ কৰিলে। ভাগ্য তেওঁৰ দেহত প্ৰৱেশ কৰাৰ কিছু সময়ৰ পিছতে সেই খৰিকটীয়াজনে জংঘলৰ মাজত এটা ধনৰ টোপোলা হেৰাই পালে, যাৰ ফলত সেই খৰিকটীয়াজন বহুত ধনবান হৈ পৰিল। ইমান টকা একেলগে পোৱাৰ পিছত খৰিকটীয়াজনে কি কৰিম কি নকৰিম একো ভাবিয়েই পোৱা নাছিল। তেওঁ প্ৰয়োজনীয় সকলো বস্তু কিনি আনিলে, অভাৱবোৰ পূৰণ কৰিবলৈ সেই টকাৰে সক্ষম হ'ল। তেওঁ সেই সমস্ত ধন বিভিন্ন কামত খৰচ কৰিছিল, কাৰণ সেই টকা জমা ৰাখিবলৈ তেওঁৰ কোনো ভাল জ্ঞান নাছিল, বা সেই টকা সঠিক স্থানত ব্যৱহাৰ কৰিব পৰাকৈ তেওঁ একো ভাবিব পৰা নাছিল, কাৰণ কৰ্ম যেতিয়া সাত দিনৰ পিছত
তেওঁৰ দেহৰ পৰা ওলাই গৈছিল। তাৰ পিছৰে পৰা মানুহজন বহুত এলেহুৱা আৰু ভাগৰুৱা হৈ পৰিছিল। এইদৰে কেইদিনমানৰ ভিতৰতে তেওঁ সকলো টকা খৰচ কৰি পেলালে আৰু আগতে তেওঁ যি অৱস্থাত আছিল পুনৰ সেই অৱস্থালৈ ঘূৰি আহিল। তাৰ পিছত ভাগ্যও সাত দিন তেওঁৰ দেহত থাকি স্বৰ্গলৈ উভতি গ'ল আৰু খৰিকটীয়াজনে বহুত দুখ মনে ঘৰতে বহি থাকিল। এইবোৰ দেখি বুদ্ধিয়ে ভাগ্যক ক'লে, ভাগ্য, তুমিও সেই মানুহজনক কোৱাৰ দৰে ধনবান বনাব নোৱাৰিলা, এইবাৰ চোৱা মই কি কৰোঁ। তাৰ পিছত বুদ্ধিয়ে সেই মানুহজনৰ মস্তিষ্কত প্ৰৱেশ কৰিলে। বুদ্ধিয়ে খৰিকটীয়াজনৰ মস্তিষ্কত প্ৰৱেশ কৰাৰ পিছতে সেই খৰিকটীয়াজনে বহুত জ্ঞান লাভ কৰে। তাৰ পিছত তেওঁ পুনৰ সেই খৰিকটা কোঠাৰখন হাতত তুলি ল'লে আৰু জংঘলত পুনৰ খৰি কাটিবলৈ ৰাওনা হ'ল। কৰ্ম তেওঁৰ দেহত প্ৰৱেশ কৰাৰ পূৰ্বে যিমান খৰি কাটিছিল সেইদিনা তেওঁ কৰ্ম দেহত নথকাকৈয়ে তাতোতকৈ বেছি খৰি কাটিব পাৰিছিল। তাৰ পিছত গোটেই খৰিখিনি তেওঁ ভালদৰে বান্ধি ল'লে আৰু কষ্ট কৰি হ'লেও গোটেই খৰিখিনি তেওঁ বজাৰলৈ লৈ গ'ল। সেইদিনা তেওঁ পূৰ্বৰ তুলনাত কিছু বেছি টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছিল আৰু যি টকা পাইছিল সেই টকাৰে তেওঁ আৰু এখন কোঠাৰ কিনি আনিলে। তাৰ পিছৰ দিনা তেওঁ দুয়োখন কোঠাৰ ভালদৰে ধাৰ কৰি লৈ আকৌ জংঘলত খৰি কাটিবলৈ গ'ল। খৰি কাটি থাকোঁতে এখন কোঠাৰৰ ধাৰ কমি গ'লে তেওঁ আনখন কোঠাৰে সেই খৰি কাটিছিল, যাৰ বাবে পূৰ্বৰ তুলনাত তেওঁ বেছি কষ্ট অনুভৱ কৰা নাছিল। পুনৰ সেইদিনাও তেওঁ খৰিখিনি বজাৰত বিক্ৰী কৰিলেহি আৰু আগদিনাতকৈ সেইদিনা তেওঁ বেছি টকা উপাৰ্জন কৰিলে। এইদৰে তেওঁ সদায় খৰি কাটি বিক্ৰী কৰি ইদিনতকৈ সিদিন বেছি টকা উপাৰ্জন কৰি গৈ থাকিল। এইদৰে দুদিনমান যোৱাৰ পিছত তেওঁ যিমান টকা জমা হৈছিল সেই টকা এটা সঠিক স্থানত লগাই দিলে আৰু তেওঁ এইবাৰ কোঠাৰৰ সলনি খৰি কটা এটা মেচিন বজাৰৰ পৰা কিনি আনিলে। ফলত তেওঁৰ বাকী দিনকেইটাতকৈ বেছি উপাৰ্জন আহিবলৈ ধৰিলে আৰু যিমান টকা তেওঁ উপাৰ্জন কৰিছিল সেই টকাৰ এটা অংশ বুদ্ধি খটুৱাই বিভিন্ন কামত লগাই গৈছিল। এইদৰে কিছুদিনৰ ব্যৱধানতে তেওঁৰ দৰিদ্ৰতা দূৰ হৈ পৰিল, তেওঁ ধনবান হৈ উঠিল। তাৰ পিছত বুদ্ধিৰ সময় শেষ হোৱাত তেওঁ স্বৰ্গলৈ উভতি গ'ল। স্বৰ্গলৈ গৈ বুদ্ধিয়ে কৰ্ম আৰু ভাগ্যক সাক্ষাৎ কৰিলে। ঠিক সেই সময়তে দেৱৰ্ষী নাৰদেও তেওঁলোকক সাক্ষাৎ কৰিলেহি। নাৰদে সুধিলে, তোমালোক মই কোৱাৰ দৰে সঁচাই পৃথিৱীলৈ গৈছিলানে? তেতিয়া তেওঁলোকে ক'লে, হে দেৱৰ্ষী, আমি তিনিও পৃথিৱীলৈ গৈছিলোঁ। দেৱৰ্ষীয়ে কিবা কোৱাৰ আগতেই কৰ্ম আৰু ভাগ্যই পুনৰ মাত লগালে, হে দেৱৰ্ষী, আমাৰ মাজত বুদ্ধিয়েই শ্ৰেষ্ঠ, কাৰণ য'ত বুদ্ধি থাকে তাত কৰ্ম আৰু ভাগ্যয়ো আপোনা আপুনি প্ৰকট হয়, সেইবাবে বুদ্ধিকেই আমি শ্ৰেষ্ঠ আৰু মহান বুলি মানি লৈছোঁ। কাহিনীটোত আজিলৈ ইমানেই। আমি আপোনাক কাহিনীটোৰ মাধ্যমেৰে কি বুজাবলৈ চেষ্টা কৰিলোঁ সেয়া নিশ্চয় আপুনি বুজি পালে। পৃথিৱীত সকলো মানুহেই কৰ্ম কৰে, কিন্তু কৰ্ম কৰাৰ পিছতো বহুতে বুদ্ধি নথকাৰ বাবে উন্নতিৰ জখলাৰে বগাব নোৱাৰে আৰু বিফলতাৰ বাবে সদায় ভাগ্যকেই দোষ দিয়ে, ভগৱানকেই জগৰীয়া কৰে। আচলতে কৰ্ম কৰাৰ ক্ষমতা বা ভাগ্য সকলোকে ভগৱানে দিছে, কিন্তু বিচাৰ বুদ্ধি নিজৰ। আশা কৰিম আজিৰ পৰা আপুনি কৰ্মৰ সমানে নিজৰ বিচাৰ বুদ্ধিক সঠিক দিশত প্ৰয়োগ কৰিব পাৰিব আৰু জীৱনৰ বাটত আগুৱাই যাবলৈ আপুনি সক্ষম হ'ব। যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে এটা লাইক কৰি দিয়ক আৰু কমেণ্টত জয় শ্ৰীকৃষ্ণ বুলি লিখি আপোনাৰ পাঁচজন আপোন মানুহক ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক।